আপোনালোকক সকলোকে মই স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ এটা লৈ আহিছো মই ইউনিক এটা ৰেচিপি এনেকে মই আপোনালোকক কেনেকে বনাম সকলোখিনি দেখুৱাম আজি মই এই সকলোৰে লগত শেয়াৰ কৰিম মেগীৰ এটা ইউনিক ৰেচিপি টিপছত সহজ টিপছত আৰু হেলদি এটা ৰেচিপি আৰু এই ৰেচিপিটোৰ নাম হ'ল মেগীৰ ভেজ আমলেট ৰেচিপি এনেকে মই বনাইছো আৰু কেনেকে বনালো মই আপোনালোকক সকলোখিনি দেখুৱাম ভেজ মেগী অমলেটটো বনাবৰ কাৰণে মই এনেকে সসপেন লৈ লৈছো সসপেনত মই 1 কাপ এনেকে পানী দি আছো মই এনেকে মেগী 1 পেকেট লৈ আছো আজি মই মেগী দি এই ভেজ অমলেটটো বনাই আপোনালোকক দেখুৱাম পানী মই ধুনিয়া গৰম হৈ গৈছে মই এতিয়া ইয়াত দি আছো মেগীখিনি মই এনেকে সিজাই লম মেগী মোৰ ধুনিয়া সিজি গৈছে মই এতিয়া এইখিনি গেছ বন্ধ কৰি নমাই লম এনেকে মই 1 কাপ বেসন লৈ আছো এতিয়া মই এইখিনি বেসনখিনি ইয়াত দি দিম আৰু এই বেসন দি মই এটা বেটাৰ বনাম আৰু এনেকুৱা সমান সমান জোখত মই আধা কাপ এনেকে ময়দা লৈ লৈছো ময়দা মই ইয়াত দি লৈছো এনেকে মই অকনমান হালধি দিছো কালাৰৰ কাৰণে আকৌ এনেকে দি আছো মই বেকিং পাউডাৰ দিম মই 1 চামুচ এতিয়া মই এইখিনি ধুনিয়াকে মিক্স কৰি লম এতিয়া মই অকন ইয়াত পানী দি এইখিনি মই ধুনিয়াকে বেটাৰটো বনাই লম বেছি পানী মই ব্যৱহাৰ নকৰো অকনকে দিম কাৰণ বেছিকে দিলে একদম পাতলা হৈ যাব অকন পানী দি মই এইখিনি ধুনিয়াকে বেটাৰটো বনাই লম এনেকে মই বেটাৰটো বনাই ললো ইয়াত মই ময়দা দিছো কাৰণ বস্তুখিনি বনোৱাৰ পিছত যেতিয়া কোমল হ'ব হেতু কাৰণে ময়দা মই ইয়াত ব্যৱহাৰ কৰিছো এইখিনি মোৰ এনেকে হিচাপত মই ৰাখিছো চাওক এনেকে মই ৰাখিছো বস্তুখিনি এতিয়া মই ইয়াত দি আছো মেগীখিনি আগতে যে মই সিজাই ৰাখিছিলো এই মেগীখিনি মই এতিয়া ইয়াত দি লৈছো আৰু মই এনেকে সবজি লৈ লৈছো পিয়াজ মই কাটি লৈছো সৰুকে দুটা এফালে কেপচিকাম কাটি লৈছো আৰু বিলাহী লৈ লৈছো মই আৰু এফালে কবি লৈ লৈছো পাতকবি আৰু এনেকে কেঁচা জলকীয়া সৰুকে কাটি লৈছো এইখিনি মই এতিয়া ইয়াত দি দিম গুটেইখিনিও এতিয়া যেহেতু সবজিৰ কোনো অভাৱ নাই হেতু কাৰণে আপোনালোকৰ যেনেকুৱা পছন্দ সবজি এনেকুৱা পছন্দতে আপোনালোকে সবজি ইয়াত ব্যৱহাৰ কৰিব পাৰিব মই এইখিনি গুটেইখিনি ইয়াত দি লৈছো আৰু মই দি আছো এনেকে সৰুকে কাটি লৈছিলো ধনিয়া পাত এইখিনি মই দি আছো ইয়াত আৰু এনেকে 1 চামুচ লৈ লৈছো মই চিলি ফ্লেক্স এনেকে 1 চামুচ মই লৈ আছো চাট মছলা আৰু মই মেগী লগত আহা যেটো এনেকুৱা মছলা এই মছলাখিনি মই ইয়াত দি আছো আপোনালোকে ইয়াত আৰু কিবা বেলেগ মছলা ব্যৱহাৰ কৰিলে কৰিব পাৰে মই কিন্তু আৰু কৰা নাই আৰু দি আছো মই এনেকে 1 চামুচ নিমখ আৰু এইখিনি মই এতিয়া ভালকে মিলাই লম এইখিনি মই এতিয়া ভালকে মিক্স কৰি লম গুটেইখিনি সম্পূৰ্ণ মই মিক্স কৰি লৈছো এনেকে মই গুটে বেটাৰখিনি ধুনিয়াকে মিলাই ললো এতিয়া মই আপোনালোকক বনাই দেখুৱাই আছো এতিয়া মই এই ভেজ অমলেটটো বনাবৰ কাৰণে মই এনেকে এটা পেন লৈ লৈছো পেনটো সকলো ঘৰতে পোৱা যায় এতিয়া মই ইয়াত দি আছো অকনমান তেল এনেকে মই তেল সানি দিছো গুটে এতিয়া মই ইয়াত দি দিম অকনকে এই বেটাৰখিনি মেগীৰ অকনমান মই তেল দি দিছো ওপৰত দি মই এখন দি অকনমান সময় ঢাকি থৈছো এতিয়া মই চাওক এখন মই ঢাকনিখন এৰুৱাই দিছো দি মই এতিয়া এইখিনি উল্টাই দিম কি ধুনিয়া এটা কালাৰ হৈছে চাবলে ভাল হৈছে আকৌ মই ইয়াত অকনমান তেল দি আছো এতিয়া মোৰ এটো হৈ গৈছে মই এতিয়া এটো নমাই দি আছো আকৌ এটা মই বনাই এনেকে দেখুৱাইছো ইয়াত মই দি আছো এতিয়া চীজ এনেকে অকন ইয়াত চীজ দি আছো এনেকে সৰুকে চিঙি দি মই ইয়াত আৰু অকমান ওপৰত দি দিছো
দি মই ইয়াত অকণমান তেল দি দিছোঁ দি 2 মিনিট মান মই এনেকৈ লো ফ্লেমত এইখিনি ভাজি ল'ম 2 মিনিট পিছত মই এইটো এতিয়া আকৌ এনেকৈ উল্টাই দিম চাওক কি ধুনীয়া কালাৰ হৈছে এটা দেখিবলৈ ধুনীয়া হৈছে এনেকৈ মই এতিয়া ইয়াত ঢাকনি নিদিয়াকৈ অকণমান সময় এইখিনি মই ভাজি ল'ম এতিয়া মোৰ এইটো হৈ গ'ল মই এইটো নমাই দি আছোঁ আৰু বাকী যিকেইটা আছে মই এনেকৈ বনাই ল'ম এনেকৈ মই সম্পূৰ্ণ আপোনালোকক বনাই দেখুৱালোঁ আৰু এনেকৈ মই প্লেটত সজাই দেখুৱাইছোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু লাগিছেনে একদম খাওঁ খাওঁ সেইকাৰণে কৈছোঁ আপোনালোকক মই যেনেকৈ এই ৰেচিপিটো বনাই দেখুৱাইছোঁ আপোনালোকেও এনেকৈ বনাই খাব আৰু খায়ো খুব ভাল লাগিব খাই যদি ভাল লাগে তেতিয়াহ'লে মোক এটা কমেণ্ট কৰি জনাব আৰু মোৰ এই চেনেলটো আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব ৰেচিপিটো বেছিকৈ সকলোৰে লগত শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে মই আগলৈ আপোনালোকক নতুন নতুন ৰেচিপিসমূহ দেখুৱাই থাকিব পাৰোঁ ধন্যবাদ